মই ছাৰৰ পৰা তিনি পেকেট ধূপ ল'ম, ধূপ লৈ মই যাত্ৰা আৰম্ভ কৰিম। ধূপটো ল'লো ছাৰ বাই, প্ৰথমে তিনিটা মন্দিৰত যাম আৰু তাৰপিছত নিৰ্দিষ্ট ঠাইলৈ যাম। কোকলগীয়া হাৰ কাৰণে মাথা মাছ চলিছে, সৰু কাম এটাৰ কাৰণে আহি আছো আৰু চাইকেল গৈ আছো, যাই থাকিম বোলক। মই আহি প্ৰথমটো মন্দিৰ পালোঁ, এইটো প্ৰথমটো মন্দিৰ তেখেতসকলে এটা স্মৃতি দৰ্পণ উদ্বোধন কৰিছে, এইটো স্মৃতি দৰ্পণ আৰু এটা মন্দিৰত এটা সেৱা লৈ মই মেইন ষ্টেচনত। কি খবৰ? ধুনীয়া মন্দিৰ এটা, এনেকুৱা মন্দিৰ এটা আমাৰ ঘৰত খুব কমেই আছে। ধুনীয়া মন্দিৰ আৰু এনে মন্দিৰ আমাৰ গাঁৱৰ সমাজত খুব কমেই আছে, তো ইয়াত মই এটা সেৱা ল'ম। সেৱা লৈ মই মোৰ নিৰ্দিষ্ট ঠাইত আগবাঢ়িম। এইটো শিৱ মন্দিৰ, হৰি মন্দিৰ, এইটো হয়তো ভঁৰাল ঘৰ তেওঁলোকৰ। ঠাইখনৰ নাম জানিব, ঠাইখনৰ নাম কি? পশ্চিম বৰিমুখা। এই মন্দিৰটো সঁচাকৈ আমাৰ গাঁৱত মানে বহুত ভাল লগা এটা মন্দিৰ হয়, আপোনালোকে সাজিবলৈ সক্ষম হৈছে। আৰু গাঁও সমাজত মন্দিৰ খুবেই দুৰ্বল, আমাৰ অসমীয়া সমাজত, হিন্দু সমাজত মন্দিৰবিলাক মানে একেবাৰে অলপ দুৰ্বল হ'ব দেখা পাই থাকোঁ। আমি ভগৱানক সেৱা কৰোঁ, ভগৱানৰ মন্দিৰটো আমাৰ খুব ভাল হ'লে ভাল পাওঁ আৰু। আপুনি কি কব? ঠিকে আছে, হয় ভাল হ'লে ভাল পাওঁ। কিন্তু আমি প্ৰায় গাঁৱত দেখা পাইছোঁ মন্দিৰটো মানে কি অলপমান দুৰ্বল টাইপৰ, পইচা অলপ দিব টান পাওঁ নেকি নেকি, সেইকাৰণে। ঠিক আছে, আমি সকলোকে আহিলোঁ, বাই বাই। দুই নম্বৰ মন্দিৰ যাম ইয়াৰ পৰা। তো ফাইনেলি মই আহি পালোঁ নেক্সট মন্দিৰলৈ, নেক্সট মন্দিৰ এইটো। স্থাপন হোৱা তাৰিখ সকলোবোৰ লিখা আছে, 2000 চৈধ্য আইন। মন্দিৰৰ ডেকা দিগন্ত বড়ো, পিতা দীননাথ বড়ো, শ্ৰী প্ৰশান্ত বড়ো, পিতা গিৰিণ বড়ো, পশ্চিম ৰামপুৰ মিলি এই মন্দিৰটো ইয়াত স্থাপন কৰা হৈছে। মই এতিয়া আহি পালোঁ আমাৰ নানীহঁতৰ ঘৰত। এই বাবু কি খাই আছে? বাবুই দুধ খাই আছে। এইটো নানি আৰু মেচিনত কিবা এটা আহিছে বোলে, এইটো মেচিনত কিবা এটা আহিছে, কি আহিছে নে মোৰ কি আছে ন? নানি থাকি আকৌ দি আছে, ইমান বটখন বটখন মিলাব লাগিব, বটখন মিলালি হৈ যাব। মন্দিৰকেইটাত সেৱা কৰি উঠি গৈ মই কামত জইন কৰিছিলোঁ, আৰু কামত গৈ এই 150 টকা মই কামত কৰিছিলোঁ।
ঘৰ মই আহি পালোঁ বৰসীয়া গোসাঁই ঘৰ বিষ্ণুপুৰ বিষ্ণুপুৰ মৰাহী চিপা ডাকঘৰ ধনবিল এইবিলাক আশা বিকেদি ছাব্বিছ 1942 চন আৰু ইয়াত এইটো চি ছাতি নহয় সেইটো জ্বলাই মই বিদায় লাভ কৰিলোঁ। আপুনি যদি এই চেনেলটোত নতুন হয় চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকন দবাই দিব আৰু লাইক কৰি কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো কেনেকুৱা হ'ল। মন্দিৰত ধূপকাঠি জ্বলালোঁ আৰু ধূপকাঠি জ্বলাই উঠি আমাক দেৱে আশীৰ্বাদ দিলে আৰু দেৱে আশীৰ্বাদ দি উঠি মা দেৱে আশীৰ্বাদ দিলে মোক এই উৎসৱটো আপোনালোকৰ প্ৰতি ওচৰে পালন কৰা হয় ঠিকে আছে ঠিকে আছে। দেউৰ পৰা নিৰ্মালি আৰু ফুট লৈ মই বাহিৰত যাম এতিয়া বাহিৰত গৈ মই বাহিৰৰ কিছু ৰহস্য দৃশ্য চাবলৈ চেষ্টা কৰিম। মন্দিৰত প্ৰভু নিৰ্মালি দিলে আৰু এই বাহিৰৰ দৃশ্যবোৰ এনেধৰণৰ এই বন্ধুসকল কণ কণ শিশুসকলে বিভিন্ন খেলত খেলত আৰু তেখেতসকলক এইবোৰ পুৰস্কাৰেৰে পুৰস্কৃত কৰা হৈছে। এই কণকণসকলে এই কণকণ শিশুসকলে যাতে ভৱিষ্যতে ধুনীয়াকৈ খেলি ধুনীয়াকৈ এটা সাহসী খেলুৱৈ হিচাপে প্ৰতিষ্ঠা লাভ কৰিব। বহাগী বিদায় হিচাপে এই ইয়াত এই উৎসৱ আয়োজন কৰা হৈছিল আৰু তেখেতসকলে ধুনীয়াকৈ এই উৎসৱ উদযাপন কৰি বহাগী বিদায় পালন কৰিছে।